नमस्कार केम्पास केम्पास अनुष्ठान मैं भाष्वतिये आपनालोक सकलोके स्वागतम जनाइछो। आज आमि आहिछो गुवाहाटीर इन्स्टिट्यूट अफ होटेल मेनेजमेंट केटारिंग टेक्नोलॉजी एंड एप्लाइड न्यूट्रिशन नामर शिक्षानुष्ठानखनत। एक शिक्षानुष्ठानखनत होटेल मेनेजमेंट आरु हस्पिटालिटी मेनेजमेंटर विभिन्न विषय समूह पाठदान करवा हय। स्नातक आरु स्नातकोत्तर उपरियो क्राफ्टमेनशिपर विभिन्न विषय समूह यात अंतर्भुक्त। आहकसुन एक शिक्षानुष्ठानखनर विषये किछु कथा जानिबले प्रयास करू। इन्स्टिट्यूट अफ होटेल मेनेजमेंट केटारिंग टेक्नोलॉजी एंड एप्लाइड न्यूट्रिशन गुवाहाटी चमुक IHM एक शैक्षिक प्रतिष्ठान गुवाहाटीर बरबारीत अवस्थित। पर्यटन मंत्रालय अधीनस्थ IHM स्थापित 1985 सन और इक 1995 सन होटेल मेनेजमेंटर डिप्लोमा और स्नातक पर्यायलै उन्नीत कर। शैक्षिक प्रतिष्ठान छात्र छात्रीसकलक होटेल मेनेजमेंट जेनेरल फूड मेनेजमेंट और केटारिंग टेक्नोलॉजी विभाग समूह विभिन्न विषय समूह जेने कुकारी बेकारी रिसेप्शन वेटर्स बुककीपिंग हाउसकीपिंग इत्यादि अध्ययन विषय वस्तु। IHM गुवाहाटी इज वन अफ द प्रेस्टिजियस इन्स्टिट्यूशन्स इन इंडिया। इट इज वन अफ द 21 सेंट्रल IHMs एंड इट इज वन अफ द वेरी इम्पोर्टेंट इन्स्टिट्यूशन इन होटल मैनेजमेंट एजुकेशन इन नॉर्थ ईस्ट। IHM गुवाहाटी has been in existence for last 35 years, started in 1985 with the initiative of Assam government as a food craft institute which has been upgraded as a total of a central IHM since 1994. We are into the 35th year of educating youth in the field of hotel management and catering technology in India. IHM Guwahati started with a small number of students. Now every year the demand is increasing, and as a result of that, since last year we have an annual intake of almost 300 students from all over India through national admission test conducted by National Testing Agency and National Council for Hotel Management. They take admission here, as well as there are around 54 seats from all northeastern states, and the students, based on their merit, they get an opportunity to study here. হস্পিটালিটি আৰু হোটেল এডমিনিষ্ট্ৰেচনৰ বিজ্ঞানৰ স্নাতকৰ পাঠ্যক্ৰম 3 বছৰীয়া। এই পাঠ্যক্ৰমত ফুড প্ৰডাকচন, ফুড এণ্ড বেভাৰেজ ছাৰ্ভিচ, ফ্ৰণ্ট অফিচ লেব আৰু হাউচকিপিঙৰ বিষয়ত পাঠদান কৰোৱা হয়। নামভৰ্তিৰ বাবে উচ্চতৰ মাধ্যমিকত উত্তীৰ্ণ হৈ ইণ্ডিয়ান কাউন্সিলৰ অন্তৰ্গত অল ইণ্ডিয়া জইণ্ট এণ্ট্ৰেন্স এক্সামিনেশ্যন ফৰ হোটেল মেনেজমেণ্টৰ পৰীক্ষাত উত্তীৰ্ণ হ'ব লাগিব। উত্তৰ পূৰ্বাঞ্চলৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে 54খন আসন সংৰক্ষণ আছে। দেশৰ বিভিন্ন প্ৰান্তৰ পৰা অহা শিক্ষাৰ্থীসকল আহি এই প্ৰতিষ্ঠানখনত শিক্ষা গ্ৰহণ কৰি আছে। ফুড প্ৰডাকচনৰ বিষয়ত কুকাৰী আৰু বেকাৰী খাদ্যদ্ৰব্যসমূহৰ বিজ্ঞানসন্মত আৰু প্ৰণালীবদ্ধ প্ৰস্তুতকৰণৰ সবিশেষ ছাত্ৰ ছাত্ৰীসকলক থিয়ৰী আৰু প্ৰেক্টিকেল দুয়োটা ক্ষেত্ৰতে সমানে গুৰুত্ব আৰোপ কৰি পাঠদান কৰোৱা হয়। ফুড প্ৰডাকচন বিভাগৰ কুকাৰী বিভাগত আমি আহিছো আৰু কুকাৰী বিষয়টোত কি কি তেওঁলোকে অন্তৰ্ভুক্ত সেই বিষয়ে আমাক জনাব অধ্যাপক হেমন্ত বৈশ্যই। আপোনাৰ পৰা জানিব বিচাৰিছো আপোনালোকে কুকাৰী যিটো বিষয় এই বিষয়টোত কি কি শিকায়। আমাৰ ইয়াতে বেসিক কুকাৰীৰ পৰা এডভান্স কুকাৰীলৈকে গোটেইখিনি শিক্ষা প্ৰদান কৰা হয়। ফাৰ্ষ্ট ইয়াৰত, ছেকেণ্ড ইয়াৰত, থাৰ্ড ইয়াৰত গোটেইখিনি মিলাই ইণ্ডিয়ান, কণ্টিনেণ্টেল, চাইনিজ আমি গোটেইখিনি শিক্ষা প্ৰদান কৰোঁ। তাৰ ভিতৰত আজি আমি বনাবলৈ গৈ আছো চাইনিজ প্ৰিপেৰেশ্যন আৰু এবিধ ইণ্ডিয়ান প্ৰিপেৰেশ্যন। গতিকে আজিৰ কাৰণে আমাৰ মিজাপ্লা আমি গোটেইখিনি ৰেডি কৰিছো। মিজাপ্লা মানে হ'ল যিখিনি প্ৰয়োজনীয় সামগ্ৰী আমি কাটি ৰেডি কৰি থ'ব লাগিব। তাৰ কাৰণে আমি গাজৰ কাটি ৰাখি থৈছো, কেপচিকাম আছে, আদা, নহৰু, পিঁয়াজ আৰু আমাৰ বন্ধাকবি। তাৰ লগতে আমাৰ যিখিনি নুডলছ মানে আমি যিটো চাওমিনৰ কাৰণে ব্যৱহাৰ কৰোঁ, সেই নুডলছখিনি আমি পাৰ বইল কৰি থৈছোঁ, যেতিয়া মানে আধা কুক কৰি আমি তাক ৰেডি কৰি থৈছোঁ। এতিয়া আমি কি কৰিম, আমাৰ যিখিনি প্ৰয়োজনীয় কুকিং পদ্ধতি আছে সেইখিনি আমি দেখুৱাবলৈ চেষ্টা কৰিম। খাদ্যদ্ৰব্য প্ৰস্তুত কৰোঁতে ব্যৱহৃত হোৱা কেঁচা সামগ্ৰীসমূহত নিহিত হৈ থকা খাদ্যপ্ৰাণসমূহ নষ্ট নোহোৱাকৈ ৰাখি সেই দ্ৰব্যসমূহৰ পৰা মানৱ দেহত পুষ্টি সাধন হ'ব পৰাকৈ এই সকলোখিনি দিশৰ প্ৰতি বিশেষ লক্ষ্য ৰখাৰ কিমান প্ৰয়োজন সেই সম্পৰ্কেও শিকোৱা হয়। ফুড প্ৰডাকচন বিভাগৰে অন্য এক বিষয় বেকাৰীলৈ আহিছো আৰু বেকাৰীত কি কি শিকায় আমি জানিবলৈ প্ৰয়াস কৰোঁ। আহক, হোৱাট ডু ইউ টিচ ইন বেকাৰী?
in IGM, we've been teaching a lot of sponges. We've been dealing with biscuits and cookies as well. And in the very beginning, we've been also explaining about the ways to deal with different types of breads. And this is what is there in the current syllabus for the first semester. But we have bakery in the second semester as well. And we teach puff pastry, etc., choux pastry, and different types of pastry, as well as different types of cakes, sponges, types of sponge. And we have bakery again in third year, which is the fifth and sixth semester. That is a bit vast because it comprises of different types of desserts from around the world, which is meringue, etc. IHM-ৰ ছাত্ৰ-ছাত্ৰীসকলৰ প্ৰতিভা আমি আপোনালোকক এতিয়া দেখুৱাবলৈ চেষ্টা কৰিম। কোনোবাজনে গীত গাব, কোনোবাজনে নৃত্য পৰিৱেশন কৰিব। আমাৰ সৈতে এগৰাকী ছাত্ৰী আছে, তেওঁৰ পৰা এটি গীত শুনিব বিচাৰিম। কি গাবা তুমি? মই আজি এটি অসমীয়া গীত প্ৰস্তুত কৰিব ওলাইছো, আশা কৰো সবকে সবৰে ভাল লাগে যাতে। খুব সুন্দৰ গীত শুনিলো আমি। এবাৰ আমি এটা জাগলিং আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। জাগলিং আমি উপভোগ কৰিলো। এইবাৰ আপোনালোকক শুনাম এটি গীত। কিউকি তুম ভি হো অব তুম ভি হো জিন্দগি অব তুম ভি হো চল ভি মেরা দর্দ ভি মেরি আশিকি অব তুম ভি হো ये मौसम की बारिश ये बारिश का पानी ये पानी की बूंदे तुझे ही तो ढूंढे ये मिलने की ख्वाहिश ये ख्वाहिश पुरानी हो पूरी तुझी से मेरी ये कहानी खूब सुंदर आमी उपभोग कर आसू गीत नृत्य एबार एटी नृत्य उपभोग करबा बिचारिम एगराकी छात्री आसे পিছত এটাকৈ প্ৰতিভাসমূহ আপোনালোকক দেখুৱাই আছো। এইবাৰ পুনৰ উপভোগ কৰিম এটি নৃত্য। কমা কে তেৰা হ যাওঁ
मैं किसी यार का हूँ फिलहाल, मैं किसी यार का हूँ फिलहाल के तेरा हो जाऊं, मैं किसी यार का हूँ फिलहाल के तेरा हो जाऊं। ये गलती गलती है जो भी कर रहा जानी, और ये भी देख तेरे बिन किंज मार रहा जानी। आमी एबार पुनराय एकटी गीत शुनिब बिचारिम। ধন্যবাদ। তেজে তেজে রঙা রঙা দিহে দিহে ধুয়া ধুয়া ঘরে ঘরে হুয়া দুয়া দিহে দিহে বিভীষিকা ধন্যবাদ জানাইছো। আমি গীত নৃত্যৰে ভৰা উপভোগ কৰিলো অনুষ্ঠান, আৰু ইয়াৰ শেষত আমি উপভোগ কৰিব বিচাৰিম এটি বিহু নৃত্য। আইএইচএম গুৱাহাটীৰ পৰা এটা দল এক ভাৰত শ্ৰেষ্ঠ ভাৰতত অংশগ্ৰহণ কৰিবলৈ সাজু হৈছে। আহক আমি আপোনালোকক দেখুৱাওঁ তেওঁলোকে কেনেধৰণে সাজু হৈছে। জানিবলৈ চেষ্টা কৰিম আপোনালোকৰ পৰা কি কথাটো অকণমান জনাব নেকি বিষয়টো সামগ্ৰিকভাৱে। ভাৰত চৰকাৰৰ অধীনত এইটো এটা সুবিধা লোৱা হৈছে যে বিভিন্ন প্ৰান্তৰ পৰা মানুহখিনি আহি নিজৰ নিজৰ কালচাৰ, তেওঁলোকৰ কুজিন, তেওঁলোকৰ বিষয়ে জানিবলৈ এটা সুবিধা প্ৰদান কৰিছে। তেনেধৰণে আমি অসমৰ পৰা এটা টীম গৈ আছো, যিটো আমি আইএইচএম জয়পুৰলৈ যাম। ফুড এণ্ড বেভাৰেজ ছাৰ্ভিচ এই পাঠ্যক্ৰমত হোটেল উদ্যোগ আৰু ইয়াৰ আনুষাংগিক উদ্যোগসমূহত গ্ৰাহকৰ খাদ্যৰ প্ৰতি থকা ন ন ৰুচিলৈ লক্ষ্য ৰাখি উন্নত মানদণ্ডৰ খাদ্য যোগান ধৰাৰ উপৰিও খাদ্যদ্ৰব্যৰ গুণাগুণ আৰু পৰিষ্কাৰ পৰিচ্ছন্নতাৰ দিশসমূহৰ বিষয়ে অধ্যয়ন কৰোৱা হয়। এফ এন বি ছাৰ্ভিচৰ অধ্যাপক বিকাশ কুমাৰ ভাগৱতী আমাৰ সৈতে আছে। আপোনাৰ পৰা জানিব বিচাৰিছোঁ এই গোটেই বিভাগটোত আচলতে কি কি বিষয় অন্তৰ্ভুক্ত, আৰু আপোনালোকে যে কৈছে অভ্যৰ্থনা কৰে, অভ্যৰ্থনাৰ শৃংখলাবদ্ধতাৰ নিয়মসমূহ চমুকৈ জনাব নেকি। হয়, এফ এন বি ছাৰ্ভিচ বুলি ক'ব গ'লে ফুড এণ্ড বেভাৰেজ ছাৰ্ভিচ, আৰু ফুড এণ্ড বেভাৰেজ ছাৰ্ভিচ এটা অন্যতম ডিপাৰ্টমেণ্ট হোটেল মেনেজমেণ্টৰ। ইয়াত আমি ষ্টুডেণ্টবিলাকক নানান ধৰণৰ শৃংখলাবদ্ধভাৱে কেনেকৈ এজন অতিথিক আপ্যায়ন কৰিব পাৰি তাৰ বিষয়ে আমি শিকোৱা হয়। ইয়াত বিশেষকৈ আমি গুৰুত্বপূৰ্ণভাৱে আমি তেওঁলোকক শিকাওঁ যে এজন ব্যক্তিক কেনেকৈ আমি আপ্যায়ন কৰিব পাৰোঁ, তেনেকৈ আমি তেখেতসকলক এক সুস্থ সবল আৰু মানে বহুত চাফ হাইজেনিক ফুড কেনেকৈ আমি ছাৰ্ভিচ কৰিব পাৰোঁ। ইয়াত অকল সেয়াই নহয়, আমাৰ ষ্টুডেণ্টখিনিৰ পাৰ্চনেল হাইজিন, গ্ৰুমিং ষ্টেণ্ডাৰ্ডছ আৰু এটা ছেট ষ্টেণ্ডাৰ্ড কেনেকৈ ফ'ল' কৰিব লাগে সেইখিনি আমি শিকাওঁ। তুমি কি কৰিব বিচাৰা? মই ফ্ৰণ্ট অফিচত যাম বুলি ভাবিছোঁ, কিন্তু যদি পাৰোঁ মেনেজাৰৰ লাইনটোতো যাম, সেনেকৈ আগবঢ়াব খুজিছোঁ আৰু মোৰ কলেজখন আগবঢ়াব ভাবিছোঁ। তোমাৰ সপোন কি? হয়, প্ৰথমতে মই বি এছ চি কোৰ্চ কৰি আছোঁ, সেইকাৰণে আমি তিনিবছৰীয়া কোৰ্চ হয় এইটো। তাৰপিছত মই এব্ৰডত মোৰ জব কৰাৰ সপোন, তাৰপিছত এব্ৰডত 7 to 8 years এক্সপিৰিয়েঞ্চ হেৰি কৰি পেলাই মই নিজৰ কাণ্ট্ৰিত আহি পেলাই নিজৰ ৰেষ্টুৰেণ্ট বা চেইন হোটেল খুলিব বিচাৰোঁ। শুভেচ্ছা থাকিল। খুব সুন্দৰ সুন্দৰ সপোন লৈ ছাত্ৰ ছাত্ৰীসকল আহিছে এই শিক্ষানুষ্ঠানখনলৈ। আপোনালোকক দেখুৱাম যে এই শিক্ষানুষ্ঠানখনত শিকোৱা হয় কেনেকৈ খুব সুন্দৰকৈ অতিথিসকলক অপ্যায়ন কৰা হয়, আৰু এই অপ্যায়ন কৰাৰ নিয়মসমূহো সুন্দৰকৈ শিকোৱা হয়। এজন বহিৰাজ্যৰ ছাত্ৰ আছে, This is first place with place knife from right side and this fork or left side, then dessert spoon upstairs and the glass always tip on the knife. This is side plate, also known as a quarter plate, and this is a napkin fold. This is a cover for the guest. Very nice. I'll ask you, what is your aim in life? My aim is I want to be a F&B manager. Where do you want to serve? Definitely 5-star hotel. Okay.
অল দ্য বেষ্ট টু ইউ। এয়া দৰ্শকসকলক দেখুৱাইছো এফ এম বি চাৰ্ভিচ বিভাগত কেনেধৰণে শিক্ষাৰ্থীসকলে অধ্যয়ন কৰি আছে। এইবাৰ আপোনালোকক লৈ যাব বিচাৰিছো অন্য এক বিভাগলৈ। ফ্ৰণ্ট অফিচ লেব বিভাগত হোটেল আৰু ৰেষ্টুৰাণ্ট গ্ৰাহকক অভ্যৰ্থনা কিদৰে সুন্দৰ আৰ্হিৰে কৰিব লাগে সেই সম্পৰ্কে শিকোৱা হয়। বৰ্তমানে প্ৰায়বোৰ ব্যৱসায়িক প্ৰতিষ্ঠানে গ্ৰাহকৰ অভ্যৰ্থনাৰ প্ৰতি বিশেষ সচেতন। আজিৰ বিশ্বায়নৰ যুগত ফ্ৰণ্ট অফিচ লেব অতিকৈ প্ৰয়োজনীয় বিষয় আৰু এই বিষয়টোতে শিকোৱা হয় কেনেধৰণে অতিথিসকলক অভ্যৰ্থনা কৰা হয়। আহক আমি জানিবলৈ চেষ্টা কৰোঁ। ফ্ৰণ্ট অফিচ লেবৰ অধ্যাপিকা হিমাদ্ৰী আছে আমাৰ সৈতে। মেডাম, আপোনাৰ পৰা জানিব বিচাৰিছোঁ ইয়াত কি কি কোৰ্চ আপোনালোকে শিকায়, কেনেধৰণে? আমাৰ ফ্ৰণ্ট অফিচো এটা মুখ্য বিভাগে হোটেলৰ আপোনাৰ 50-70% আমাৰ যি হেৰি আছে, আমাৰ ৰেভিনিউ আৰ্ণ কৰোঁ, সেই ৰেভিনিউখিনি আমাৰ দায়িত্ব আমাৰ ফ্ৰণ্ট অফিচ বিভাগৰ। আমাৰ মুখ্য দায়িত্ব হৈছে অভ্যৰ্থনা। আৰু ইয়াত অভ্যৰ্থনা বুলি ক'লে কি হ'ব, গেষ্ট প্ৰথমতে আহি প্ৰথমতে ফ্ৰণ্ট অফিচ ডিপাৰ্টমেণ্টৰ যিখিনি মানুহে কাম কৰে তেওঁলোকৰ লগতহে ইণ্টাৰেকশ্যনটো হয়। আৰু আহিয়েই তেওঁলোকে কি কৰিব লাগে, ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে। এই ডিপাৰ্টমেণ্টটোৰ মুখ্য কাম হৈছে ৰেজিষ্ট্ৰেশ্যন কৰোৱা, চেক আউটৰ সময়ত বিলিং কৰোৱা। কেতিয়াবা কি হয়, গেষ্টৰ টিকেটিঙৰ দৰকাৰ হয় বোলে মই এখন জেগাৰ পৰা আন এখন যাব বিচাৰিছোঁ, মোৰ ৰেলৱে টিকেটটো কৰি দিয়া বা এয়াৰলাইনছৰ টিকেটটো কৰি দিয়া, সেইখিনিও আমি কৰি দিওঁ। পিক আপ ড্ৰপ দিওঁ, তেওঁলোকে লাগেজ যিবিলাক লৈ আহে সেইবিলাক আমি হেণ্ডেল কৰোঁ, ৰুমত থৈ অহা, তাৰ পৰা লৈ অহা চেক আউটৰ সময়ত, এনেকুৱা বিভিন্ন ধৰণৰ কাম আমি কৰোঁ। ৰুম ৰেজাৰ্ভেশ্যন বুলি কওঁ, ৰুম ৰেজাৰ্ভেশ্যন, ৰিচেপশ্যন, চেক আউট, চেক ইন, বিলিং, টিকেট এৰেঞ্জমেণ্ট, এইবোৰ আমাৰ মুখ্য কাম। বহিৰাজ্যৰ এজন ছাত্ৰ আছে, আমি জানিব বিচাৰিছোঁ হোৱেৰ আৰ ইউ ফ্ৰম এণ্ড হোৱাই আৰ ইউ কামিং হিয়াৰ, হোৱাট ইজ ইয়ৰ ড্ৰিম? Actually, I am from Gurgaon. My name is Akash. I have come from here because of fulfilling of my dream. And I want to open my own restaurant. And this is the place where I like grow myself. And this helped me to the open my restaurant, own my restaurant. Okay, all the best to you. এয়া দেখুৱাই আছো আপোনালোকক কেনেধৰণে শিক্ষা গ্ৰহণ কৰি আছে। আৰু এগৰাকী ছাত্ৰী আছে, জানিব বিচাৰিছো তোমালোকে যে ইয়াত অধ্যয়ন কৰি আছা, কি কি তোমালোকৰ ফিউচাৰ প্লেনিং আছে আৰু স্কোপ কেনেধৰণে পাইছা? হয়, নমস্কাৰ, মোৰ নাম প্ৰীতিস্মিতা চালৈ আৰু মই তৃতীয় বৰ্ষ ছাত্ৰী। আৰু ইয়াত ক'বলৈ গ'লে বহুত বেছি স্ক'প হয়, যেনে আমি ইয়াৰ পৰা আমি অকল হোটেল ইণ্ডাষ্ট্ৰিতে যাব নোৱাৰোঁ, আমি ৰিটেইলত যাব পাৰোঁ, তাৰপাছত আপোনাৰ হস্পিটেলত যাব পাৰোঁ, এয়াৰলাইনছত যাব পাৰোঁ, বহুত বেছি স্ক'প হয় আৰু আমাৰ কেৰিয়াৰটো আমি আগুৱাই লৈ যাব পাৰোঁ ইয়াৰ পৰা। আৰু আমি ইয়াত বহুত বেছি শিকিব পাৰোঁ, আমি প্ৰথম বৰ্ষত আহোঁতে আমি ইয়াৰ বেচিক্সবোৰ শিকিছোঁ আৰু এতিয়া আমি ৰুম বুকিং, ৰুম ৰেজাৰ্ভেশ্যন, ৰেজিষ্ট্ৰেশ্যন এইবোৰ শিকিছোঁ আমি। ছফ্টৱেৰৰ সহযোগত তোমালোকে অধ্যয়ন কৰি আছা নহয় জানো, তোমাৰ কি সপোন, নিজৰ ৰেষ্টুৰেণ্ট খুলিব বিচাৰিছা আৰু ইয়াৰ আগৰ পৰাই ইয়াত ইণ্টাৰেষ্ট আছিল নেকি এই বিভাগত, অকণমান জনাবা নেকি চমুকৈ? নমস্কাৰ, মোৰ নাম আৰ্হিমেদি হয়, মই তৃতীয় বৰ্ষৰ ছাত্ৰী হয়। সৰুৰ পৰা সপোন চাইছিলোঁ যে হোটেল ইণ্ডাষ্ট্ৰিত জইন কৰিম, ভাল লাগে, পৰিপীৰে ঘৰৰ মানুহে চাথ দিয়ে, সেইকাৰণে জইন কৰিছোঁ। এইটো সপোন কি, ভৱিষ্যতলৈ কি কৰিব বিচাৰা? চেফ হোৱাত ট্ৰাই কৰিম ভৱিষ্যততে। এয়া আমি দেখুৱাইছো আপোনালোকক কেনেধৰণে ইয়াত ছাত্ৰ ছাত্ৰীসকলে অধ্যয়ন কৰি আছে, বিভিন্ন কথা শিকিবলৈ পাৰিছে। আমি আপোনালোকক এইবাৰ লৈ যাব বিচাৰিছো অন্য এক বিভাগলৈ য'ত সৃষ্টিশীল কামৰ অধ্যয়ন কৰি আছে ছাত্ৰ ছাত্ৰীসকলে। হাউচকিপিং বিভাগত হোটেলৰ কোঠালীসমূহ পৰিষ্কাৰ পৰিচ্ছন্ন, সুন্দৰ পৰিপাটিকৈ, মনোমোহা সামগ্ৰী আৰু বিভিন্ন ৰঙৰ সমাহাৰেৰে আটক ধুনীয়া কৰি অতিথিসকলক অভ্যাগতসকলক মন্ত্ৰমুগ্ধ হ'ব পৰাকৈ সজোৱাৰ প্ৰশিক্ষণ দিয়া হয়। ফ্লাৱাৰ ডেকৰেশ্যন এক সুন্দৰ কলা, ক'ত প্ৰয়োজন নহয় এই কলাৰ। হাউচকিপিং বিভাগত সুন্দৰকৈ এই কলাৰ প্ৰশিক্ষণ দি থকা হৈছে। আহকচোন আমি আপোনালোকক দেখুৱাওঁ কেনেধৰণে ইয়াত প্ৰশিক্ষণ লৈ আছে ছাত্ৰ ছাত্ৰীসকলে আৰু কিছু কথা জানিবলৈ প্ৰয়াস কৰোঁ। প্ৰথমতে আমি অধ্যাপিকা আছে তেখেতৰ পৰা জানিব বিচাৰিছোঁ, প্ৰিয়ংকা বৰগোহাঁই, আপোনাৰ পৰা জানিব বিচাৰিছোঁ আপোনালোকে কেনেধৰণে ইয়াত প্ৰশিক্ষণ দি আছে আৰু কি কি বিভাগ ইয়াত অন্তৰ্ভুক্ত। একচুৱেলি নমস্কাৰ, প্ৰথমতে এইটো আমাৰ হৈছে হাউচকিপিং ডিপাৰ্টমেণ্ট, আমাৰ ইয়াতে আছে ফাইনেল ইয়াৰ ষ্টুডেণ্টছ। আমাৰ সেই হাউচকিপিঙৰটো 3 ইয়াৰ্ছ ডিগ্ৰী কৰ্চ হয়, 3 ইয়াৰ্ছ ডিগ্ৰী কৰ্চৰ 6 ছেমেষ্টাৰ ষ্টুডেণ্টক আমি শিকাই আছোঁ এতিয়া। এইটো ফ্লাৱাৰ এৰেঞ্জমেণ্টৰ ক্লাছ চলি আছে। ফ্লাৱাৰ এৰেঞ্জমেণ্ট যেনেকৈ আপোনালোকে জানে যে খুবেই ইম্পৰ্টেণ্ট হয় বহুত আপোনাৰ যিকোনো ফিল্ডত,
আৰু ইয়াৰ বেনিফিটছ আছে যে ফ্লাৱাৰ এৰেঞ্জমেণ্টে আপোনাৰ দেখনীয়াৰ কৰে, এটুকুৰা জেগা আপোনাৰ সুন্দৰ কৰি তোলে, প্লাছ ৰিলেক্সেশ্যন হয়, মুড লিফ্ট কৰে আপোনাৰ, আৰু আপোনাৰ যিটো জেগা এখন খুব ভালকৈ মানে আপুনি সজাব যদি বিচাৰে, ফুল একো যদি নাই অকল ফুলেই ৰাখি থয় আপোনাৰ বহুতখিনি চেঞ্জেছ আহি যায় সেই জেগাখিনিৰ। চ' আমি ফ্লাৱাৰ এৰেঞ্জমেণ্ট এতিয়া শিকাই আছোঁ ষ্টুডেণ্টক, ছিক্স ছেমিষ্টাৰ ষ্টুডেণ্ট হয়। খুব সুন্দৰ। আমি ছাত্ৰ ছাত্ৰীসকলৰ পৰা জানিব বিচাৰিম, তোমালোকে ইয়াত যে অধ্যয়ন কৰি আছা, কি কি শিকি আছা, আৰু ইয়াতে তোমালোকৰ ভৱিষ্যত পৰিকল্পনা কি? আমি ইয়াতে হোটেল মেনেজমেণ্ট যিটো থ্ৰী ইয়াৰ্ছ বি এছ চি কোৰ্চ, তাতে আমাৰ চাৰিটা ডিপাৰ্টমেণ্ট অন্তৰ্ভুক্ত। ইয়াৰ ভিতৰত ফ্ৰণ্ট অফিচ, হাউচকিপিং, এফ এন বি চাৰ্ভিচ আৰু ফুড প্ৰডাকশ্যন। তাৰে এতিয়া আমি হাউচকিপিং ক্লাছত আমি থাৰ্ড ইয়াৰ ফাইনেল ইয়াৰ ষ্টুডেণ্টখিনিয়ে আজি ফ্লাৱাৰ এৰেঞ্জমেণ্ট শিকাই থকা হৈছে। আৰু ইয়াৰ পৰা ভৱিষ্যত পৰিকল্পনা বুলি ক'লে আমি হোটেল ইণ্ডাষ্ট্ৰীৰ লগতে ৰিটেইল ইণ্ডাষ্ট্ৰীটো জইন কৰিব পাৰোঁ। আৰু কেম্পাছৰ ইণ্টাৰভিউ কিবা হৈছে? হয়, এতিয়ালৈকে আমাৰ 12-13টা কেম্পাছ আহি গৈছে, অলমষ্ট 65 ষ্টুডেণ্টৰ হৈ গৈছে প্লেচমেণ্ট। হয়, কি কি স্ক'প আছে, তুমি কি কৰিম বুলি ভাবিছা, কি সপোন লৈ আহিছা? মই নিজে মই হোটেল ইণ্ডাষ্ট্ৰীয়ে জইন কৰিম বুলি ভাবিছোঁ। এনেই এই কোৰ্চটোৰ ফালৰ পৰা হোটেল ইণ্ডাষ্ট্ৰী আৰু বাকী ক্ৰুজতো যাব পাৰে বা এয়াৰলাইনছো জইন কৰিব পাৰে। আৰু যিহেতু আমি টুৰিজিমৰ লগত ৰিলেটেড, বেলেগ টুৰিজিম ৰিলেটেড অফিচবিলাকতো আমি হেৰি কৰিব পাৰোঁ, চাকৰি কৰিব পাৰোঁ। এনেই অপশ্যনছটো বহুত আছে, কাৰণ এইটো এটা খুব গ্ৰ'য়িং ইণ্ডাষ্ট্ৰী হয়, সেইকাৰণে আমাৰ বহুতখিনিয়ে হেৰি আছে, অপশ্যনছ আছে যাবলৈ কাৰণে। আৰু বহুকেইজন বহিৰাজ্যৰ ছাত্ৰ আছে, বিভিন্ন ধৰণৰ জিলা, বিভিন্ন ধৰণৰ ৰাজ্য, বিভিন্ন ঠাইৰ পৰা দেশৰ আহিছে ইয়াত অধ্যয়ন কৰিবলৈ ছাত্ৰ ছাত্ৰীসকলে। এজন ছাত্ৰ আছে, তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিছোঁ, হোৱেৰ আৰ ইউ ফ্ৰম এণ্ড হোৱাট ইজ ইয়াৰ এক্সপেক্টেশ্যন ফ্ৰম দিছ কলেজ? আই এম অভয় প্ৰতাপ সিং, আই এম ফ্ৰম লক্ষ্ণৌ উত্তৰ প্ৰদেশ। মাই এক্সপেক্টেশ্যন ইজ টু গেট আ গুড জব ইন দ্য ব্ৰাণ্ড হোটেলছ এণ্ড দ্য ফৰেন কাণ্ট্ৰিজ, চ' এজ মাছ এজ পচিবল, চ' ইউ আৰ লাৰ্নিং দ্য good knowledge and all this. Where are you from? I am Anurag Kumar, I am from Patna, Bihar. What is your future planning? Yes ma'am, my future planning is that over here I got the campus, and after that I will get 1 to 2 years experience in India, then I will try for the job in abroad, and I will make my future career over there out of India. ভেৰি নাইচ, অল দ্য বেষ্ট টু ইউ। এয়া দেখুৱাইছোঁ আপোনালোকক এই হাউচকিপিং বিভাগত কেনেধৰণে শিক্ষাৰ্থীসকলে প্ৰশিক্ষণ লৈ আছে। প্ৰতিষ্ঠানখনৰ ফেকাল্টিসমূহৰ অৱদানো উল্লেখনীয়। উত্তৰ পূৰ্বাঞ্চলৰ লগতে দেশৰ বিভিন্ন প্ৰান্তৰ পৰা অহা শিক্ষাৰ্থীসকলে ফেকাল্টিসকলৰ পূৰ্ণ সহযোগিতাৰ ফলশ্ৰুতিতেই সুখ্যাতিৰে আই এইচ এমৰ পৰা উত্তীৰ্ণ হৈ 100% কৰ্মসংস্থাপনৰ সুযোগ লাভ কৰে। আশা কৰো আপোনালোকৰ আজিৰ অনুষ্ঠানটি চাই ভাল লাগিল। অহা সপ্তাহত পুনৰ অন্য এক শিক্ষানুষ্ঠানত লগ পোৱাৰ আশাৰে আজিলৈ বিদায় লৈছো, কিন্তু চাবলৈ নাপাহৰিব কেম্পাছ কেম্পাছ।